দলঙৰ পৰা স্কুটি সহ নদীত পৰি নিৰুদ্দেশ যুৱতী। যুৱতীগৰাকীৰ সৈতে আছিল এটি কণমানি শিশু। নিৰ্দিষ্ট যুৱতীগৰাকী ঢেকিয়াজুলিৰ জানমণিৰ অভাৱ। চিৰাঙৰ কাকৰা গাঁও ৰাভাপাৰত বৃহস্পতিবাৰে বিয়লিৰ ভাগত সংঘটিত হয় ভয়াৱহ দুৰ্ঘটনা। স্কুটিসহ কুজিয়া নৈত উটি গ'ল এগৰাকী যুৱতী। স্কুটিসহ নৈত উটি যোৱা যুৱতীগৰাকীৰ নাম জানমণি ৰাভা। এতিয়াও কুংকুত্ৰ নাই চিৰাঙৰ কুজিয়া নৈত স্কুটিসহ উটি যোৱা জানমণি ৰাভাৰ। বৃহস্পতিবাৰে সন্ধিয়ালৈ NDRF আৰু SDRFে নৈখনত উদ্ধাৰ অভিযান চলোৱাৰ পিছত আজি পুৱাৰে পৰা পুনৰ উদ্ধাৰ অভিযান আৰম্ভ কৰে। ইতিমধ্যে অভিযানকাৰী দলে নৈখনত উটি যোৱা স্কুটিখন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। বৰ্তমানলৈ সন্ধান নাই জানমণি ৰাভা নামৰ যুৱতীগৰাকীৰ। উল্লেখ্য যে চিৰাঙৰ কাকৰা গাঁৱৰ ৰাভাপাৰাত কুজিয়া নৈৰ ওপৰত থকা কাঠৰ দলং অতিক্ৰম কৰাৰ সময়তে উটি গৈছিল যুৱতীগৰাকী। আনহাতে যুৱতীগৰাকীৰ লগত থকা কণমানি শিশু এটি আহত অৱস্থাত উদ্ধাৰ হোৱাৰ ফলত কথমপি ৰক্ষা পৰে শিশুটি। নৈখনৰ পৰা উদ্ধাৰ AS26E7765 নম্বৰৰ স্কুটিখন। বৃহস্পতিবাৰে স্কুটিসহ কুজিয়া নৈৰ দলঙৰ পৰা পৰি সন্ধানহীন হৈ থকা জানমণি ৰাভাৰ ঘৰ ঢেকিয়াজুলিত। বাইক ভিনীহেকৰ গৃহৰ পৰা ঘৰলৈ উভতি অহাৰ সময়তেই সংঘটিত হৈছিল এই ঘটনা। News Desk Report, News 13.